বুধবাৰে পালন কৰা হয় আন্তৰ্জাতিক শ্ৰমিক দিৱস। দেশৰ অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰতো বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে বিভিন্ন প্ৰান্তত উদযাপন কৰে শ্ৰমিক দিৱস। শ্ৰমিক দিৱস উপলক্ষে শ্ৰমিকৰ কৰ্মস্থানৰ নিৰাপত্তা, স্বাস্থ্য সুৰক্ষা নিশ্চিত কৰা, উপযুক্ত মজুৰি প্ৰদান, জীৱন বীমা আদিকে ধৰি বিভিন্ন দাবী উত্থাপনেৰে শিৱসাগৰ ই ৰিক্সা সন্থাই পুৱাই চহৰৰ KPM চাৰিআলিৰ পৰা বাহিৰ কৰে এক সজাগতা ৰেলী। আনহাতে আন্তৰ্জাতিক শ্ৰমিক দিৱস উপলক্ষে বুধবাৰে শিৱসাগৰ চহৰৰ দৰবাৰ তিনিআলিস্থিত ক্ৰীড়াবিদ আব্দুল হামিদ স্মৃতি উদ্যানত সমাজবাদী জনস্বৰাজ পাৰ্টীৰ উদ্যোগত IPFS আলু সংঘ আৰু নতুন দেশ বাৰ্তালোচনীৰ সহযোগত শ্ৰমিক দিৱস পালন কৰা হয়। শ্ৰমিক দিৱস উপলক্ষে আয়োজিত অনুষ্ঠানত মুস্তাকুৰ ৰহমানে বন্তি প্ৰজ্বলন আৰু যুৱ সাংবাদিক এৰছাদ উল্লাই পুষ্পাঞ্জলি অৰ্পণ কৰে। জ্যেষ্ঠ সাংবাদিক ভৈৰৱ মুণ্ডা, বিশিষ্ট অতিথি হিচাপে অংশগ্ৰহণ কৰা আৰু জনস্বৰাজ পাৰ্টীৰ মুখ্য আহ্বায়ক প্ৰাঞ্জল ৰাজগুৰুৱে উদ্দেশ্য ব্যাখ্যা কৰা অনুষ্ঠানত যুৱ সমাজকৰ্মী মুস্তাক আহমেদ, আয়াজুদ্দিন বৰা, আছিফ আলী, নুৰুল আলীয়ে চমু বক্তব্য আগবঢ়ায়। শ্ৰমিক দিৱসৰ এই অনুষ্ঠানতে সংবাদ পত্ৰিকা নতুন দেশৰ শ্ৰমিক দিৱসৰ বিশেষ সংখ্যাটি উন্মোচন কৰা হয়। উল্লেখ্য যে শ্ৰমিক দিৱসৰ লগত সংগতি ৰাখি শিক্ষাবিদ কেশৱানন্দ ৰাজগুৰু, চন্দ্ৰনেখা ৰাজগুৰু, দেৱেন্দ্ৰনাথ গায়ন, যজ্ঞেশ্বৰী গায়ন, স্মৃতি শুভ, উৎসাহ, প্ৰেৰণা বঁটা শিৱসাগৰৰ আৰক্ষী অধীক্ষক শুভ্ৰজ্যোতি বৰা, শিক্ষাবিদ ডক্টৰ সব্যসাচী মহন্ত, সাংবাদিক ভাস্কৰ জ্যোতি দাস, ভৈৰৱ মুণ্ডা, মুস্তাকুৰ ৰহমান আৰু যুৱ উদ্যোগী বুবুল মহন্ত, উৰ্মিমালা মহন্তলৈ আগবঢ়োৱা হয়। নমস্কাৰ জনাইছো। আজি সমগ্ৰ বিশ্বজুৰি আন্তৰ্জাতিক শ্ৰমিক দিৱস উদযাপন কৰা হৈছে। আমিও প্ৰতি বছৰে অনুষ্ঠিতীয়াকৈ হ'লেও এই অনুষ্ঠানটো পালন কৰি আহিছোঁ। বিশ্বৰ জনগণতান্ত্ৰিকতাৰ কাৰণে, সমাজবাদৰ কাৰণে, সাম্যবাদৰ কাৰণে যিসকল মহামনীষী জন্মগ্ৰহণ কৰিছে, তেখেতলোকে মহান আদৰ্শ দেখুৱাই এই পৃথিৱীত সুন্দৰ মানৱ জীৱন সৃষ্টি কৰিবৰ কাৰণে, শ্ৰমিক কল্যাণৰ কাৰণে তেওঁলোকে আত্মত্যাগ কৰি আহিছে। আমি তেওঁলোকক শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ আৰু 2024 বৰ্ষত আন্তঃৰাষ্ট্ৰীয় শ্ৰমিক সংস্থান ৰাষ্ট্ৰসংঘৰ অধীনস্থ ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যনে এইবাৰ যিটো থিম দিছে সেইটো মই ক'ব বিচাৰিছোঁ, ছ'চিয়েল জাষ্টিচ এণ্ড ডিচেণ্ট ৱৰ্ক ফৰ অল। ন্যায়িকভাৱে ইয়াত জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে, কলা বগা ছাল বুলি কথা নাই, সকলো মানৱৰ এক এক হিচাপে সাম্যবাদেৰে গ্ৰহণ কৰি আন্তঃৰাষ্ট্ৰীয় স্তৰত ছ'চিয়েল জাষ্টিচৰ কথা কৈছে, সামাজিক ন্যায় আৰু ডিচেণ্ট ৱৰ্ক ফৰ অল। আমাৰ কৰ্ম কৰাৰ শ্ৰমিকসকলৰ পৰিৱেশ, তেখেতলোকে বহু সময়ত জীৱনক সংকটলৈ ঠেলি দি পেলাই কাম কৰে। আৰু ভাৰতবৰ্ষত আপোনালোকে জানে, যোৱা বিত্তীয় বৰ্ষত 253 শ্ৰমিক বিভিন্ন কল কাৰখানাত হোৱা দুৰ্ঘটনাত তেওঁলোকে মৃত্যুবৰণ কৰিছে। গতিকে সেই ধৰণৰ জীৱনৰ সুৰক্ষাৰ দিশটোত এইবাৰ ৰাষ্ট্ৰসংঘই বিশেষ গুৰুত্ব আৰোপ কৰিছে যে শ্ৰমিকৰ পৰা কাম আদায় কৰিবলৈ যাওঁতে কল কাৰখানাৰ মালিকপক্ষই তেওঁলোকৰ নিৰাপত্তাৰ দিশটো 100% চাব লাগিব। আমি দাবী জনাওঁ, সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসম চৰকাৰক আমি দাবী জনাওঁ, শ্ৰম বিভাগক দাবী জনাওঁ যে আমাৰ অসমৰ তথা শিৱসাগৰ জিলাৰ চুকে কোণে বিভিন্ন ফেক্টৰী আছে, বিভিন্ন কল কাৰখানা আছে, তাত কাম কৰা শ্ৰমিকসকলৰ যাতে জীৱনৰ নিৰাপত্তা সুনিশ্চিত হৈছেনে নাই, আৰু 14 বছৰ তলৰ নিৰীহ শিশুক তেওঁলোকে বলপূৰ্বক কামত লগাইছে নেকি, আৰু শ্ৰমিকসকলৰ বিভিন্ন ধৰণৰ কৰ্মত তেওঁলোকৰ যে সুৰক্ষাৰ নিয়মখিনি পালন কৰিছেনে নাই, সেই দিশত জিলা প্ৰশাসন আৰু অসম চৰকাৰে তদন্ত ৰাখিবৰ কাৰণে আমি আজি এই স্থানৰ পৰা পুনৰবাৰ আহ্বান জনাইছোঁ। শিৱসাগৰৰ পৰা ছৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।